নিউজৰ সমগ্ৰক স্বাগতম জনাই ষ্টুডিঅত মই ৰিজু। ধুবুৰীত জিলাটো উদযাপন কৰা হৈছে 72তম গণৰাজ্য দিৱস। ধুবুৰী জিলাৰ প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত পতাকা উত্তোলন কৰে সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। অনুষ্ঠানত অংশগ্ৰহণ কৰিছে উপায়ুক্ত অনন্তনাথ জ্ঞানী আৰু জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ লগতে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে জনাই আছে। এই মুহূৰ্তত ডাঙৰ খবৰ, ধুবুৰী জিলাটো উদযাপন কৰা হৈছে 72তম গণৰাজ্য দিৱস। ধুবুৰী জিলাৰ প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত পতাকা উত্তোলন কৰে সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। অনুষ্ঠানত অংশগ্ৰহণ কৰে উপায়ুক্ত অনন্তলাল জ্ঞানী, জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ লগতে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। ধুবুৰী জিলাতো 72তম গণৰাজ্য দিৱসত পতাকা উত্তোলন কৰিলে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। ধুবুৰী চহৰৰ ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত আজি ৰাতিপুৱা 9 বজাত 72তম গণৰাজ্য দিৱসত পতাকা উত্তোলন কৰা হয়। জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন কৰা অনুষ্ঠানত অংশগ্ৰহণ কৰে উপায়ুক্ত অনন্তনাথ জ্ঞানী, জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ লগতে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। পতাকা উত্তোলনৰ পাছত চৰকাৰে ৰূপায়ণ কৰা বিভিন্ন আঁচনিৰ তথ্য পাঠ কৰে মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই। অনুষ্ঠানত জিলাখনৰ বিভিন্ন স্কুল কলেজৰ স্কাউট এণ্ড গাইডৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে আৰক্ষী বেটেলিয়নৰ জোৱানৰ বহুকেইটা গোটে মন্ত্ৰীগৰাকীক সামৰিক মৰ্যাদাৰে অভিনন্দন জ্ঞাপন কৰে।